নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টৰ ডিজিটেল অৰিজিনেললৈ আপোনাক স্বাগতম। খবৰ এটা দেখুৱাবলৈ লৈছোঁ আপোনাক, আপোনাৰো দেখিলে হয়তো বেয়া লাগিব। প্ৰথমতে দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। পইচাটো কিমান হৈছে দেখক, আপুনি পইচাটো কিমান লৈছে সেইটো দেখক না, আপুনি পইচাটো কিমান লৈছে সেইটো দেখুৱাওক। আপুনি পইচাটো লৈ কিনে গৰু গাড়ীখন যাব দিছে, কিয় যাব দিছে? আপুনি এই টকা পইচাটো কিমান লৈছে আপুনি এইটো কথা কওক। পইচাটো দেখুৱাওক, আপুনি দেখুৱাওক, আপুনি দেখুৱাওক, কেই টকা আছে আপুনি দেখুৱাওক, কেই টকা আছে চাওক, কিমান টকাৰ কাৰণে আপুনি যাব দিছে সেইটো দেখুৱাওক। কেই টকা আছে আপোনাৰ, কেই টকা লৈছে আপুনি এইটো কথা কওক। সেইটো দাদা আপুনি কেই টকা লৈছে সেইটো কথা কওক, কওক কেই টকা লৈছে আপুনি। এইটো পইচা আপুনি লৈছে, এইখিনি পইচা লৈ আপুনি গৰু গাড়ী যাব দিয়ে, লওক পইচাটো, লওক, মই নলওঁ পইচা, পইচা মই নলওঁ, আপুনি পইচা লওক, আপুনি আপোনাৰ আপুনি ধৰক পইচা ধৰক, আপুনি পইচা ধৰক, পইচা আপুনি লৈ আপুনি পইচা লওক, আপুনি পইচাটো লওক। গৰু গাড়ীখন কিয় যাব দিলে আপুনি? গাড়ীখন আপুনি গাড়ীখন আপুনি কিয় যাব দিলে কথা কওক, প্লিজ কিয় যাব দিলে গাড়ীখন? আপোনাৰ নাম কি চাওঁ, নাম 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 মুনীন্দ্ৰ কলিতা। আপুনি কি হোমগাৰ্ড নেকি? হয়, সাধাৰণ কথা, এগৰাকী আৰক্ষীক এনেকৈ ঘোচ দিয়াটো সকলোতে সৰ্বত্ৰ এই বিষয়টোক লৈ চৰ্চা চলি থাকে। কিন্তু আজি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যোৰাবাটৰ এইটো দৃশ্য, যিটো আপোনাক আকৌ এবাৰ ভবাই তুলিব। সেইটো দাদা আপুনি কেই টকা লৈছে সেইটো কথা কওক, কওক কেই টকা লৈছে আপুনি? পইচাটো দেখাওক, আপুনি পইচাটো দেখাওক, এইটো পইচা আপুনি লৈছে, এইখিনি পইচা লৈ আপুনি গৰু গাড়ী যাব দিয়ে, লওক পইচাটো, লওক, মই নলওঁ পইচা, পইচা মই নলওঁ, আপুনি পইচা লওক, আপুনি আপোনাৰ আপুনি ধৰক পইচা ধৰক, আপুনি পইচা ধৰক, পইচা আপুনি লৈ আপুনি পইচা লওক, আপুনি পইচাটো লওক, গৰু গাড়ীখন কিয় যাব দিলে আপুনি? আমি বাৰম্বাৰ গো সৰবৰাহৰ খবৰ আপোনাক জনাই আহিবলৈ চেষ্টা কৰি থাকোঁ। কোনো কোনো সময়ত টেংকাৰৰ ভিতৰত এনেকৈ ফেন লগাই লাইট লগাই তেওঁলোকে সৰবৰাহ কৰি থাকে। আমি বাৰম্বাৰ প্ৰশ্ন উত্থাপন কৰোঁ যে উজনিৰ পৰা নামনিলৈকে কেনেকৈ আহ যাহ হয়, ক'ত আৰক্ষীয়ে নাকা চেকিং নকৰে নেকি, এনেধৰণৰ প্ৰতিবাদ, এনেধৰণৰ প্ৰশ্ন বাৰম্বাৰ উত্থাপন হৈ থাকে। আৰু এইবাৰ এয়া জল জল পথ পথ আপোনাক দৃশ্যটো দেখুৱাই লৈছোঁ, আকৌ এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এম্বিয়েঞ্চ সহকাৰে এইবাৰ দেখুৱাবলৈ লৈছোঁ। চাওক এইগৰাকীয়ে কেনেকৈ হাতৰ মুঠিত এইকেইটা টকা লৈছে। পইচাটো কিমান লৈছে দেখক, আপুনি পইচাটো কিমান লৈছে সেইটো দেখুৱাওক না, আপুনি পইচাটো কিমান লৈছে সেইটো দেখুৱাওক, আপুনি পইচাটো লৈ কিনে গৰু গাড়ীখন যাব দিছে, কিয় যাব দিছে আপুনি এইটো কথা, পইচাটো কিমান লৈছে আপুনি এইটো কথা কওক, পইচাটো দেখুৱাওক, আপুনি দেখুৱাওক, আপুনি দেখুৱাওক, কেই টকা আছে আপুনি দেখুৱাওক, কেই টকা আছে চাওক, কিমান টকাৰ কাৰণে আপুনি যাব দিছে সেইটো দেখুৱাওক, কেই টকা আছে আপোনাৰ, কেই টকা লৈছে আপুনি এইটো কথা কওক। সেইটো দাদা আপুনি কেই টকা লৈছে সেইটো কথা কওক, কওক কেই টকা লৈছে আপুনি? পইচাটো দেখাওক, আপুনি পইচাটো দেখাওক, এইটো পইচা আপুনি লৈছে, এইখিনি পইচা লৈ আপুনি গৰু গাড়ী যাব দিয়ে, লওক পইচাটো, লওক, মই নলওঁ পইচা, পইচা মই নলওঁ, আপুনি পইচা লওক, আপুনি আপোনাৰ আপুনি ধৰক পইচা ধৰক, আপুনি পইচা ধৰক, পইচা আপুনি লৈ আপুনি পইচা লওক, আপুনি পইচাটো লওক, গৰু গাড়ীখন কিয় যাব দিলে আপুনি? গাড়ীখন আপুনি গাড়ীখন আপুনি কিয় যাব দিলে কথা কওক, প্লিজ কিয় যাব দিলে গাড়ীখন? আপোনাৰ নাম কি চাওঁ, নাম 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 মুনীন্দ্ৰ কলিতা। আপুনি কি হোমগাৰ্ড নেকি? এইকেইটা টকা ল'বলৈ তেখেতৰ কুণ্ঠাবোধ হোৱা নাই। এইকেইটা টকাৰে তেওঁ কি কৰিব সেয়া সাধাৰণ জনতাই জানে, বা তেওঁ কৰাখিনিও কৰে, আগে পিছেও সেইখিনি হৈয়ে থাকে। এইবাৰ কিন্তু এগৰাকী সচেতন যুৱকে এইখিনি ভিডিঅ' কৰি ছ'চিয়েল মিডিয়াত এৰি দিলে আৰু তাৰ পাছত হোৱা ধোৱা লাগিল আৰক্ষীৰ মাজত। হয়, চাওক আচলতে কি হৈছে, আমি যিসকলক আমি আশা কৰি ৰৈ থাকোঁ যে তেখেতসকল আছে, আমাৰ আৰু চিন্তা নাই। কিন্তু তেনেকুৱা এটা সময়ত যদি আমি চাবলৈকে যাওঁ যে সাম্প্ৰতিক সময়ত তেনেকুৱা হয়, কিছুমান ঘটনা আমি দেখিবলৈ পাওঁ মাজে মাজে সংবাদ মাধ্যমত, যে যিমানে দুৰ্নীতিৰ কথা নকওঁ কিয় কিন্তু কি হয়, এই বিভাগীয়ভাৱে যিসকল দায়িত্ব থকা ব্যক্তি আছে তেখেতসকলে কিন্তু সেই কামবোৰ কৰিয়ে থাকে। আৰু আজি তদ্ৰূপ আজি মোৰ চকুৰ সন্মুখত এনেকুৱা এটা ঘটনা ঘটিছে যে মই যেতিয়া আহি আছিলোঁ, আহি থকা পথত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আমাৰ যি ডিমৰীয়া যিখন সোণাপুৰ থানা আছে তাৰ অন্তৰ্গত দিগাৰু গেটত উঠি আছিলে এখন গৰু গাড়ীৰ পৰা
গিয়ৰকি জোৱান এজনে মোৰ চকুৰ সন্মুখতে পইচাটো ল'লে আৰু পইচাটো লৈ কিনে গাড়ীখন যাব দিছে। তেতিয়া দেখাৰ পিছত মই এটা ভিডিঅ' বনাব লগা হৈছিলে, কাৰণ আপোনালোকে যদি এনেকুৱা কামবোৰ কৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে ৰক্ষকে ভক্ষক হৈ থকাৰ দৰে আপোনালোকে কাম কৰিছে। আমি তাক লৈ আমি আশা কৰিম প্ৰকৃততে, কাৰণ এই হাতৰ মুঠিত থকা টকাকেইটা ভালদৰে মন কৰক, এয়া প্ৰায় 150 টকা হ'ব, তাতকৈ বেছি নহয়। চেকপোষ্ট পাৰ হ'বৰ কাৰণে তেওঁলোকে একোটা নাকা চেকিং পাৰ হ'বৰ কাৰণে হাতৰ মুঠিত গুজি দিয়া এই টকাকেইটা তেওঁলোকৰ গণিবৰো সময় নহয়। কিমানখিনি টকা আহিছে, তাত নকল টকা আহিছেনে, তাত ফটা নোটো যদি আহে সেই কথাও তেওঁলোকে হয়তো নাজানে। এইকেইটা টকাৰ লোভত তেওঁলোকে অবৈধভাৱে গো সৰবৰাহ কৰি আছে। যি সময়ত ঘৰৰ পাছফালৰ পৰা আমাৰ গৰু চোৰ হয়, যি সময়ত বান্ধি থোৱাৰ পৰা গৰু চোৰ হয়, এৰালৰ পৰা গৰু চোৰ হয়, বিভিন্ন সময়ত গো সৰবৰাহ কৰি কাটাতাৰ পাৰ কৰি বাংলাদেশলৈ প্ৰেৰণ কৰাৰ খবৰ আহে, তেনেকুৱা সময়ত এইসকল আৰক্ষী সামান্য লোভৰ বাবে এই ঘটনাক ৰোধ কৰিবলৈ সক্ষম হোৱা নাই প্ৰশাসনে, সক্ষম হোৱা নাই চৰকাৰে, সক্ষম হোৱা নাই আপুনি ময়ো। এগৰাকী সচেতন যুৱকে এই কথা পোহৰলৈ অনাৰ পাছত চৰ্চা হৈছে, সকলোৱে দেখিছে, সকলোৱে ধিক্কাৰ দিছে, এনে ঘটনা বাৰম্বাৰ হৈ থাকে বুলিও কৈছে। কিন্তু এই ঘটনাৰ ৰোধ কেতিয়া হ'ব যেতিয়ালৈকে তেওঁলোকে মৰ্মে মৰ্মে উপলব্ধি নকৰে? তেওঁ কৈছে তেওঁ নতুনকৈ আহিছে, তেওঁ বৰগীষেক নাজানে, কিন্তু টকা লোৱাৰ এই ঘটনা তেওঁৰ বয়সলৈ চাই যদি কোৱা যায় তেতিয়াহ'লে তেওঁ হয়তো নিশ্চয় জানে। আৰু এটা স্বভাৱ গঢ় লৈ ল'লে ওপৰতে টকা পোৱাৰ এই স্বভাৱে মানুহক হয়তো এনে এক কাণ্ড সংঘটিত কৰাত কোনো ধৰণৰ বাধা নিষেধ বা বিবেকটোক খটোৱাৰ ক্ষেত্ৰত তেওঁলোকক হয়তো সহায় নকৰে আৰু দৃশ্যই ভবাইছে, এই দৃশ্যই সকলোৰে মাজত চিন্তিত কৰি তুলিছে। আৰু এইসমূহ দৃশ্যই আপোনাক মোক বাৰম্বাৰ এটা কথাই ক'ব বিচাৰিছে যে যিমানেই নকওক DGPগৰাকীয়ে, যিমানেই নকওক মুখ্যমন্ত্ৰীগৰাকীয়ে, আমাৰ মাজত দূৰত্ব হ্ৰাস পাওক, কিন্তু এনেকৈ আৰক্ষী আৰু সাধাৰণ জনতাৰ মাজত দূৰত্ব হ্ৰাস পাবনে? এইসকলে উজনিৰ পৰা লখিমপুৰৰ পৰাই হওক বা নগাঁও হৈ পাৰ হৈ অহালৈকে এনেকৈ হাতৰ মুঠিত গুজি দিয়া 150, 150, 70, 60, 10 যত যিমান টকা পায় এইখিনি টকাত তেওঁলোকৰ জনহিতাৰ্থে, জনসেৱাৰ্থে তেওঁলোকে বিক্ৰী কৰিছে। আৰু আহি যোৰাবাদ, কেতিয়াবা কলিয়াবৰত আহি এইসমূহ জব্দ হৈছে, গোধনসমূহ জব্দ হৈছে, এনেকুৱা সময়ত গোধনসমূহৰ মৃত্যু হৈছে। এতিয়া আপুনি আৰক্ষীৰ মাজতে যদি এই ধৰণৰ ঘটনা সংঘটিত হৈ থাকে, প্ৰতিটো মুহূৰ্তত কোনেও কেমেৰাটো লৈ হস্তম হৈ নাথাকে, প্ৰতিটো মুহূৰ্তত কোনেও নিজৰ দায়িত্ব পালন কৰিবৰ বাবে বাৰম্বাৰ সকীয়াই থাকিব নোৱাৰে, কিন্তু এইসকল আৰক্ষীয়ে যদি শপত লৈও জনতাৰ হকে কাম নকৰে, বেয়া কামবোৰক এনেকৈয়ে যদি আগবঢ়াই নি থাকে, তেতিয়াহ'লে আমাৰ সমাজখনে কেনেকৈ উন্নয়নৰ মুখ দেখিব, আমাৰ সমাজখন কেনেকৈ নিকা হ'ব, তাক লৈ বিভিন্নজনে বৌদ্ধিক মহলে নিশ্চয় প্ৰশ্ন কৰে, আপুনিও প্ৰশ্ন কৰে, আমিও প্ৰশ্ন কৰোঁ। পইচাটো কিমান লৈছে দেখক, আপুনি পইচাটো কিমান লৈছে সেইটো দেখক না, আপুনি পইচাটো কিমান লৈছে সেইটো দেখুৱাওক, আপুনি পইচাটো লৈ কিনে গৰু গাড়ীখন যাব দিছে, কিয় যাব দিছে আপুনি? এই টকা পইচাটো কিমান লৈছে আপুনি এইটো কথা হওক, পইচাটো দেখুৱাওক, আপুনি দেখুৱাওক, আপুনি দেখুৱাওক, কেই টকা আছে আপুনি দেখুৱাওক, কেই টকা আছে, কিমান টকাৰ কাৰণে আপুনি যাব দিছে সেইটো দেখুৱাওক, কেই টকা আছে আপোনাৰ, কেই টকা লৈছে আপুনি এইটো কথা কওক, সেইটো আপুনি কেই টকা লৈছে সেইটো কথা কওক, কওক কেই টকা লৈছে আপুনি? এইটো পইচা আপুনি লৈছে, এইখিনি পইচা লৈ আপুনি গৰু গাড়ী যাব দিয়ে, লওক পইচাটো লওক, মই নলওঁ পইচা, পইচা মই নলওঁ, আপুনি পইচা লওক, আপুনি আপোনাৰ আপুনি ধৰক পইচা ধৰক, আপুনি পইচা ধৰক, পইচা আপুনি লয়, আপুনি পইচা লওক, আপুনি পইচাটো লওক, গৰু গাড়ীখন কিয় যাব দিলে আপুনি?